Gokin, Aiza Day. Are babua, dekhte nahi ho ka? Amravati bah, e bah bah bah, Amravati bah, e bah Amravati bah. Long ki dorka, ye Amravati tumak zuka luar ka haok. Oh, he bolli tumi nijor saisthor jotno lobo lage. Iman handsome lora etai nijor personality rokhar karone ekhini kosto kora dorkar. Moi kintu hukhere ere dia manu nohoy. কই থলু ব্যাটারি চার্জ করি বলে আমিও জানো গরম হয়ে থাকা মুখ ঠান্ডা হয়ে যাও ধুনিয়া না একদম বড়িয়া ভাল আর রকম বড়িয়া রেগুলার হ্যাঁ মই তো রেগুলার লাও হ্যাঁ এটু কেন কর একদম কলিজা কপাই যায় এ পুরা পুরা কি তেরি মই একা কথা বুঝি না বা মু গগির তো হাহি বল কি মু গাই তো হাহি হাহি গগির দিয়ে নে চুপ এই তো যে মু ঘনি জনি দেখি ইমান হাই থাক কি এ তে আপনার ঘনি তো দেখি মু কাঁদি থাকলে বেয়া হব না হ্যাঁ এই চকু নিদিবি তোমাক চিনি পোৱা নাই বীরেন কাকতি সিপাহী বি কাকতি উলিয়াই নিম চকু আরে মই আপনার ঘরত গন্ধারে হয়ে আইব নরিম তো গাঁকের তো বাকুতে চকুরে নদকিলে মাটিত পরি গলে লস ধুব তো যাম যাম নহলে কি মোর গাঁকের তো আপনার ফুল গছল গুড়ি দালিম একটা কাম করিব আপনার বৌদিক এটা বুর খাসিলা দিব হে রাম রাম গুয়ালৰ ইমান বাহাদুৰী বোলা ভিতৰলৈ হিচাপ নিকাচ কৰিব লাগিব জোখ মাৰ ল'ব লাগিব দাদা আপনি যে কি আর কি দেখিলি না না কিচ্ছু দেখা নাই কিন্তু কি যে এত পুরাণ গান গায়েছে আধুনিক গান জানি না মই পুরাণিক যুগের মানুষ যে দাদা ভরিটা অল্প দাঙি দিও না হ্যালো আরে বডি হ্যাঁ হ্যাঁ আমি যাই চিটো কেউ দাদার ঘরে ফিনিশিং করি আছে বডিটার গা বেয়া না মই সব সম্ভালিব লাগিছে না এ দাদা ভরিটা অল্প দাঙি দিও না এখিনি মারি নিও তই কথাটো পাতি ল নহলে কিবা কবি কিবা বুঝিব হ্যাঁ হ্যাঁ কিচ্ছু চিন্তা করবে না আমি যাচ্ছি এ বডি গখির গখির আইছে হ্যাঁ ঠিক আছে রাখি উহ কি যে মস্ত জ্বালা
এই কুবেরৰ বডি টানা একদম পেটৰ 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 কৰি থাকে ৰামাই ইলাক কম না না বলবো না একদম কাজ কৰাৰ মুডে খৰাপ কৰি দিব ই হলো তোৰ তই দেখোন আজি মুখত ভুকুলা খুমুৱাদি চুপ হৈ আছ ইমান ডাঙৰ সাউণ্ড বক্স এটা আপোনাৰ ঘৰত বজি আছে মোৰ আৱাজ কি কামত আহিব আসলতে মোৰ এটা সপোন আছিল বুঝিছা গোটেই দেশখন বা পৃথিৱীখন ভাল কৰিবলৈ হলে প্ৰথমে মই মোৰ চুবুৰীটো ভাল কৰিব লাগিব এৰা আপুনি ঠিকেই কৈছে প্ৰথমে নিজৰ ঘৰখন নিজৰ চুবুৰীটো ঠিক কৰিব নোৱাৰিলে দেশৰ কথা কেনেকৈ চিন্তা কৰিম এতিয়া চোৱাচোন আমাৰ এই অমৰাৱতীখনতে কতৰ কত ধৰণৰ সমস্যা আছে মই কিন্তু মাজে মাজে এটা কথা ভাবিহে আচৰিত হওঁ কি কোৱা আপুনি আৰু আণ্টিয়ে ইচ্ছা কৰিলেতো আপোনাৰ ল'ৰাৰ লগত মুম্বাইত বা লণ্ডনত গৈও থাকিব পাৰিলেহেঁতেন কিয় ইয়াত থকাৰ কাৰণে বেয়া পাইছা কিয় বেয়া পাম বৰং মই নিজকে সৌভাগ্যৱান বুলিয়ে ভাবিছোঁ আপোনালোকক ইমান ক্ল'জলি পাইছোঁ ইমান ডাঙৰ মানুহো মই নহয় আচলতে কি জানা জীৱনৰ শেষ বয়সটো থাকিবৰ কাৰণে এই মৰমৰ অমৰাৱতীখনকে মই নিৰ্বাচন কৰিলোঁ গুৱাহাটীৰ মাজবজীয়াত থকা প্ৰকাণ্ড ঘৰটোকো মই বাদ দিলোঁ আংকল কথা এটা সুধো বেয়া নাপায়তো হৰা তোমাৰ সৈতে মোৰ ৰিলেশ্যন আফটাৰ অল বন্ধুত্ব হৰা মাজে মাজে আপোনালোকে লোনলি ফিল নকৰেনে হম হম হে তো ক্যা গম হে আৰু তোমালোক জানো মোৰ আপোন নহয় এই গোটেই অমৰাৱতীখন জানো মোৰ আপোন নহয় কিয় নহয় আণ্টিকো কিন্তু মোৰ বৰ ভাল লাগে আৰু সকলোতকৈ জমি উঠে যেতিয়া আপোনালোকৰ মাজত এই সৰু সৰু মিঠা মিঠা যুক্তি তৰ্কবোৰ লাগে হৰা আফটাৰ অল এডভোকেট ঔকিলৰ শিক্ষক পত্নীটো জয় গণেশ জয় গণেশ জয় গণেশ দেবা মাতা সতী পার্বতী পিতা তা আথনিয়া পৰা কি কৰি আছ ও মই মানে সুন্দৰ লাঞ্চ এটাৰ ব্যৱস্থা কৰিব খুজিছো হ'ব হ'ব যা তই কি সুন্দৰ বনাবি মোৰ জনা আছে ঐ এফালা ঐ এই বুঢ়াটো ক'ত গৈছে অ বুঢ়া আমাৰ ঘৰলৈ কোনোবা আহিছিল নেকি কিয় তোৰ দেউতাৰে যে মোক বুঢ়ী বুঢ়ী কয় মই কিয় নকম দেউতা বুঢ়া বুলিলে আপুনি কিয় কি হ'ল ইমান ৰোমান্টিক মানুহটোক বুঢ়া বুলি ক'লে মই যদি বুঢ়ী হওঁ তেওঁ বুঢ়া নহয় কি নহয় মানে নাতি নাতিনী পাইছে যেতিয়া দুই অলপ বয়স অকণমান হ'লেও কিন্তু আপোনালোকক কেতিয়াও ৰোমান্টিক হিৰো হিৰোইনৰ নিচিনা লাগে তই ডাক্তৰ তালৈ ওলাবি তোক লৈ যাম মোৰ আকৌ কি অসুখ হ'ল তোৰ চকুৰ গণ্ডগোল হৈছে লগতে মূৰৰো দৰৱ খাব লাগিব এ হ'ব ডাক্তৰে ৰোগী প্ৰেছক্ৰিপশ্যন লিখিবলৈ লোৱাৰ দৰে উচ্চাৰণত মুখৰ থুই উলিয়াই দে লাঞ্চ বঢ়িয়া হ'ব প্ৰেছক্ৰিপশ্যন গৰু হ'ব আপুনি বুজি পাইছে নহয় মিছামিচি ঔষধবোৰ খুৱাই মোক মাৰাবুটি কৰিছে তই কোনটো এংগুলৰ পৰা এই বুঢ়াটোক ৰোমান্টিক দেখিলি এইটো মানে আপোনাৰ হেৰি আৰু আফটাৰ ছিক্সটিৰ ৰোমান্স এংগুল কি কৰি তই সেয়া মই আপোনাক সদায় নকওঁনে যে আপোনাৰ হাতত কাগজ কলমহেজ আছে সেই যে টান টান দাঁত ভঙা শব্দৰে কবিতাবোৰ লিখে দুৰ্দান্ত প্ৰত্যাহ্বান লৈ থু উলিয়াই দে হ'ব দিয়ক হাতীৰ দেউনা পাৰ হোৱাৰ পিছতো আপোনাৰ শব্দৰ যিহে জোৰ আপুনি যেতিয়াই মুখত মধুৰ গালিৰে দেউতাৰ আগত কবিতা আবৃত্তি কৰে আৰু দুয়োটাৰ মাজত ৰেগুলাৰ যিখন তৰ্ক লাগে সেইটো এংগুলক কিন্তু ৰোমান্টিক এংগুল যেনে লাগে আচলতে এই বৰ্জোৱা এটা সমান্তবাদী প্ৰথাই আমাৰ দেশখনক পোঙা কৰি ৰাখিছে কিন্তু সদায়তো এনেকে হলে নহব হয় হয় নহব অ গোটেই ছিষ্টেমটোৱে কিবা এটা গণ্ডগোল হৈছে
এই কিবা এটা গন্ডগোলতে হৈছে হেতু খাটাং একোৱে জায়গাত লগাব পৰা নাই নহয় ঠিক কথা কৈছ তই একোৱে জায়গাত নাই কিন্তু এনেকৈতো এৰি দিলে নহব হে কেনেকৈ এৰি দিম তাক জেগা লৈ আনিব লাগিব চেষ্টা কৰি আছো নহব অকল চেষ্টা কৰিলে নহব মাৰ বান্ধি থিয় দিব লাগিব থিয় হলে পৰা যাবনে পাৰিব লাগিব সাফল্য আমি আজুৰি আনিব লাগিব যিটো চীনত হৈছে সোভিয়েত ৰাছিয়াত হৈছে কি কয় তাতো মাজে মাজে এইবোৰ বেয়া হয় নেকি আচলতে এই চিষ্টেমবোৰ সকলোতে একেই আমি যিমানেই ছচাইটিখনক ভাগ ভাগ নকৰোঁ কিয় হল ৱৰ্ল্ডত মেইন ভাগ দুটাই ঠিক কৈছে একদম ঠিক কৈছে দাদা মেইন ভাগ দুটাই কি কি এটা মাৰ্ফি এটা ফিলিপছ কি ৰেডিঅ'ৰ মেইন কোম্পানী কেইটা কথা কৈছো মই ধনী আৰু দুখীয়া এই দুটা ভাগৰ কথা কৈছো এ একে কথা ধনীখিনিয়ে দামী কিনিব আৰু আমাৰ নিচিনা দুখীয়াখিনিয়ে কম দামীটো শুনিব চেণ্টাৰৰ পৰা গানটো একেকেইটাই বাজিব চুপ তই ইমান সময় কিহৰ কথা কৈ আছিলি কোনটো চিষ্টেম জেগালে অনাৰ কথা কৈ আছিলি মোৰ চিষ্টেম মানে মিউজিক চিষ্টেম এইটোৱেই মাজে মাজে খালি এই চেণ্টাৰটো অকণ খেলি মেলি কৰি থাকে সেইকাৰণেহে কৈছো তহঁত মানে কানিয়া যি কানিয়া হৈয়ে থাকিবি ৰাষ্ট্ৰযন্ত্ৰৰ চেপাত পিহি গুৰি হৈ যাবি একো ষ্টাডি নাই সমাজখনৰ এইটো অৱস্থা তাৰ কথা সেই আৰে ঘটনা মানুহটোৱে কি কয় একো বুজিবই নোৱাৰে আচ্ছা ৰাস্তাত ৰৈ থাকি গান শুনি থাকিলে গাড়ী আহি চেপি গুৰি কৰি দিব সেইটো কথা কৈছে চাগে কি যে মানুহ নহয় সেইকাৰণে হতামিঠি পাতিছে চাবা এদিন কিবা দুৰ্ঘটনা কৰি ভৰুংকে উৰা নামাৰিলেই হ'ল ভালটো হ'লে ভাবিব নোৱাৰে বেয়াটো সদায় নাকৰ আগত ইফালে সৈজনী ঐশ্বৰ্যৰাই আমাৰ বাটত ৰেগুলাৰ কেৰাজ দি থাকে আমাৰ জনীটো এইবোৰৰ কোনো গুৰুত্বই নাই দেখেনে নাই এনি টাইম বাৰাণ্ডাত একেবাৰে গোজ পুতি লয় বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ এয়া চাগে আমাৰ মূৰ্চনাৰ নৃত্যাভ্যাস অঁ তেওঁৱেই হ'ব ভাল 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 বৰ ভাল হেৰা আমাৰ ক্লাব ঘৰটোৱে নাচি থকা নিচিনা লগা নাইনে নহয় আংকল মানে অমৰাৱতীয়ে নাচি থকা যেন লাগিছে এইজনী ৰাতিপুৱাই পঢ়া শুনা নাই নাচিবলৈ গ'ল হ'বলা হেই ৰ'ব অকল পঢ়া শুনা কৰিলে নহ'ব নহয় এইবোৰো লাগে দেখা নাই সেইজনী পাৰো পাৰবিন তাইক সকলোৱে পাৰো বুলিয়ে মাতে তাই যেনেকে অমৰাৱতীৰ ঐশ্বৰ্য ৰাইহে কি কথা কোৱাহে কোনোবাই শুনিলে কি বুলি ভাবিব মিছা কৈছো নে কিবা হ'ব মনে মনে থাকা এক্সকিউজ মি বাইদেউ অ' মিষ্টাৰ ফুকন কওকচোন বৰ ডাঙৰ সমস্যা এটা হৈছে বাইদেউ ভাড়াতী আৰু সকলো সমস্যা কি তুমিয়ে সমাধান কৰিব লাগিব নেকি ৰ'বচোন কিবা সমস্যা হৈছে কওকচোন মিষ্টাৰ ফুকন মানে বাথৰুমত থকাতে পানী শেষ হ'ল বাইদেউ ইয়ে হয় নেকি অ' মই এতিয়াই মটৰটো চলাই দিম ঠিক আছে মই তেতিয়ালৈকে অলপ চাবোনৰ পুৰণি এনজয় কৰোঁ এখোজ মাৰিবলৈ এৰা নাই ডাক্তৰ মানুহ এনিটাইম ইনজেকশ্যনৰ খোজ কটা চিঙা কৰা অভ্যাস নহয় এনে দেখোন বেজি খোজলৈ বৰ ভয় কৰা ভাড়াত দিছো যেতিয়া অলপটো সহ্য কৰিবই লাগিব অ মই যাওঁ ল'ৰাটোৰ চাগে চকুকেইটা বৰ পুৰিছে দেহি অ' শুনকচোন অ' সত্যনাৰায়ণৰ ডেটটো কনক শৰ্মাক সুধি আহিব বাইদেউ মটৰটো বেয়া হ'ল নেকি
কারেন্টৰ বিল দিয়াহে জানে। আজি দুদিন আগতে এক টেংকি পানী উঠাই দিলোঁ, শেষেই কৰিলে। আৰু আমাৰ গৰাকী কিমান ক'লোঁ বোলো ডঙুৱা ল'ৰা ঘৰ ভাড়া দিব নালাগে, ঘৰত গাভৰু ছোৱালী আছে, নাই নামানে। অ, আপুনি যোৱাই নাই? যাবলৈ ওলাওঁতে মেকুৰীয়ে ৰাস্তা কটাৰ দৰে সৈটোৱে যাত্ৰা ভংগ কৰা নাই জানো, সেইকাৰণে ৰৈ আছো। ৰাস্তাৰে বেলেগ কোনোবা এটা পাৰ হৈ যাওক, তাৰপাছত যাম, নহ'লে দোকানত বহনীয়ে নহ'ব। তেওঁ আলটু ফাল্টু ল'ৰা নহয়, ডাক্তৰ ল'ৰা। ডাক্তৰী পাছ কৰি আমাৰ এই হস্পিটেলত জইন কৰিছে, নাৰ্ছিং হোমতো ক'ৰবাত সোমাব পাৰিব, তেওঁৰ ভৱিষ্যত ভাল। সেইকাৰণে হতা মিঠি পাতিছে। চাবা, এদিন কিবা দুৰ্ঘটনা কৰি ভৰুংকে উৰা নামাৰিলেই হ'ল। ভালটো হ'লে ভাবিব নোৱাৰে, বেয়াটো সদায় নাকৰ আগত। ইফালে সৈজনী ঐশ্বৰ্য ৰাই আমাৰ বাটত ৰেগুলাৰ কেৰাজ দি থাকে। আমাৰ জনীটো এইবোৰৰ কোনো গুৰুত্বই নাই, দেখেনে নাই, এনি টাইম বাৰাণ্ডাত একেবাৰে গোজ পুতি লয়। ৰাস্তাৰে কোনো এটা পাৰ হৈ নোযোৱা হ'ল নহয়, তোমাৰ নিচিনা মাক মই দেখা নাই দেই। নিজৰ আপোনাৰ নিচিনা বাপেক থাকিলে ছোৱালী ঘৰতে বুঢ়ী হ'ব। অলপ প্ৰেক্টিচ কৰিলোঁ। ভাল কৰিলা, ভাল কৰিলা। তোমালোকৰ নিচিনা ল'ৰা ছোৱালীৰ কাৰণে এই ক্লাব। চাবিটো লাটুমণি দাৰ হাতত দি যাবলৈ কৈছিল ছাৰ। অ' হ'ব, মই লৈ যাম দিয়া। হ'ব ছাৰ, আহিছোঁ। নালাগে, হ'ব দিয়া, মই মাৰি দিম। ক'ৰবাত তোমাৰ প্ৰগ্ৰেম আছে নেকি? নাই, এনেহে অকণমান প্ৰেক্টিচ কৰিলোঁ। আজি কলেজো নাছিল যে। পঢ়া শুনা ঠিকে চলি আছে নহয়? চলি আছে। আংকল, এওঁ আকৌ আমাৰ আগত নাচিবলৈ লাজ কৰে, ইমান ভাল প্ৰতিভাৱান ছোৱালী, আজি পাছে দেখিলোঁ, বৰ ধুনীয়া নাচা তুমি। মিছাই কৈছে, মই আহিছোঁ, বহক ছাৰ। শুনাচোন, এই তোমালোকৰ ফুকন ছাৰক লগ পালে এই চিঠিখন দি দিবাচোন, মই ফোন কৰিছিলোঁ। ঠিক আছে, থেংক ইউ, ৱেলকাম। এতিয়ালৈকে নহাত আহি কিবা চিন্তাত পৰিছা? অহাটো আহিল। অমরাবতী বা, এ বাহ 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 অমরাবতী বা।